Okay, namaskar. So, আজি class 11 or economics or অৰ্থবিজ্ঞানৰ নতুন এটা পাঠ লৈছো chapter demand analysis বা demand. Okay, অসমীয়াত যেটো কয় তোমাৰ চাহিদা. Okay, চাহিদা. এই demand chapter টো বহুত important chapter হয়. Consumer behavior ভোক্তাৰ আচৰণৰ লগত জড়িত যেহেতু ডিমান্ড বা চাহিদা বোলা যেটো শব্দ হেতু ভোক্তাৰ লগত জড়িত বা উপভোক্তাৰ লগত জড়িত কনসেপ্ট তেতিয়া হলে আমাৰ নতুন চ্যাপ্টাৰ দিস ইজ ভেৰি ইম্পৰ্টেন্ট চ্যাপ্টাৰ সো এই চ্যাপ্টাৰটোৰ সম্বন্ধে আমি ডিসকাশন আগবঢ়াম চাহিদা কি আৰু তাৰ লগত জড়িত বহু কনসেপ্ট আমি বুজিব লগা আছে যোৱা ক্লাছত আমি Producers equilibrium উৎপাদকৰ ভাৰসাম্যতাৰ কনসেপ্টখিনি পঢ়িছিলো আজি আমি নতুন চ্যাপ্টাৰ লৈছো ওকে চাহিদা বিশ্লেষণ বা চাহিদা ডিমান্ড ওকে তেতিয়া হলে বল আজি আমি নতুন চ্যাপ্টাৰটো স্টাৰ্ট কৰো হৈছে হোৱাট ইজ ডিমান্ড আমি সোৱা এইখিনি টপিক আজি ডিসকাশন কৰিম নেক্সট ক্লাছত আমি গ্ৰেজুৱেলি তাৰ পিছত কনসেপ্টখিনি আমি আলোচনা কৰিম আজি আমি পাঁচটা টপিক লৈছো what is demand function law of demand curve reasons for law of demand চাহিদা কি চাহিদাৰ ফলন কি চাহিদাৰ বিধি চাহিদাৰ ৰেখা আৰু চাহিদাৰ বিধিটোৰ প্ৰযোজ্য হোৱাৰ কাৰণ ক্লিয়াৰ সো এইখিনি বস্তু আমি স্টেপ বাই স্টেপ পঢ়িম the first question is what is demand চাহিদা কি সিম্পল কব গলে তুমি কিবা এটা বস্তু বিচাৰিছা পাবলৈ mean just you want one commodity or goods কিবা এটা বস্তু as a consumer আমি যেতিয়া পাবলৈ যত্ন কৰো তেতিয়া in general আমি তাক চাহিদা বুলি কৈ থৈ দিও clear that means মোৰ এই বুকটো লাগে তে এই বুকটো যদি মোৰ লাগে বুলি কৈছো তেতিয়া হলে হেতু ডিমান্ড কেতিয়া হ'ব নোৱাৰে মোৰ পেন বোলা বস্তুটো কলমটো মোৰ লাগে means কি desire for a commodity is said to be demand আমি কৈ থৈ দিও কিবা এটা বস্তু আমাৰ প্ৰয়োজন হৈছে আমি লাগে বুলি অনুভৱ কৰিছো হেতুক আমি চাহিদা বুলি কও কিন্তু এক্স্যাক্টলি ইট ইজ নট আমি কিবা এটা বস্তু যেটা বিচাৰো হেতুক চাহিদা বুলি নকয় চাহিদা তাকেই কয় যেতিয়া বস্তুটো আমি পারচেজ কৰিছো তাৰ মানে just desire for a commodity is not said to be demand desire for a commodity is said to be wants তাৰ মানে কিবা এটা দ্ৰব্য বা সেৱা তুমি পাবলৈ বিচাৰিছা পোৱা নাই কিন্তু এতিয়ালৈকে তুমি পাব বিচাৰিছা হে হেতুক অভাৱ বুলি কয় ক্লিয়াৰ কিন্তু তুমি যদি সেই অভাৱটো পূৰণ কৰিছা কেনেকা ক্ৰয় কৰি পেলাই তেতিয়া হেতু চাহিদা হ'ব that means মোৰ কলমটো প্ৰয়োজন হৈছে this is want কিন্তু কলমটো মই ক্ৰয় কৰিছো this is demand okay তাৰ মানে এটা কোনো এটা নিৰ্দিষ্ট বস্তুৰ বিপৰীতে তুমি চাহিদা শব্দটো কবলৈ হলে তোমাৰ চাৰিটা বস্তু লাগিবই ক্লিয়াৰ commodity লাগিব means quantity of a commodity লাগিব number 1 number 2 willing to buy তোমাৰ কিনাৰ ইচ্ছা থাকিব লাগিব আৰু commodity-টোৰ এটা price of a commodity থাকিব লাগিব আৰু এটা period of time কোনো এটা particular time-ত তুমি বস্তুটো purchase বা ক্ৰয় কৰিব পাৰিব লাগিব তেতিয়া demand refers to what when consumer desire for a commodity as well as কি able to buy means consumer জনে বস্তুটো পাবলৈ বিচাৰিছে আৰু বস্তুটো পোৱাৰ সামৰ্থ্য আছে means desire for a commodity and able to purchase that commodity তাৰ মানে বস্তুটোৰ প্ৰতি তেওঁ কিনাৰ ইচ্ছাও আছে লগতে তেওঁ বস্তুটো বা দ্ৰব্যটো ক্ৰয়ও কৰিছে তেতিয়াহে হেতু ক'ব পাৰি তোমাৰ চাহিদা কিনাৰ আগলৈকে হেতু want হৈ থাকিব অভাৱ কিন্তু যেতিয়াই তুমি want to fulfill কৰিবা against price then it is said to be demand তেতিয়ালে ডিমান্ড বা চাহিদা হ'বলৈ হলে চাৰিটা বস্তু লাগিবই quantity of a commodity number 1 willing to buy number 2 price of the commodity number 3 আৰু period of time এটা নিৰ্দিষ্ট সময়ত তুমি দ্ৰব্যটো ক্ৰয় কৰাটোৱে হৈছে চাহিদা means against price তুমি ক্ৰয় কৰিব পাৰিব লাগিব
ক্লিয়াৰ তেতিয়াহ'লে ডিমাণ্ড হ'বলৈ হ'লে প্ৰাইচ লাগিবই ক্লিয়াৰ তেতিয়াহ'লে হোৱাট ইজ ডিমাণ্ড বুলি ক'লে তুমি ক'বা ডিজায়াৰ ফৰ এ কমোডিটি লগতে এবল টু বাই শব্দটো ক'বা মিন্স কিনাৰ সামৰ্থ্য চ' সেই দুটা বস্তু যেতিয়া জইন হ'ব ডিজায়াৰ ফৰ এ কমোডিটি এণ্ড এবল টু বাই সেই দুটা লগ লাগিলেহে বস্তুটো চাহিদা হ'ব মিন্স ডিমাণ্ড হ'ব ক্লিয়াৰ ফাৰ্ষ্ট কুৱেশ্যন এনচাৰটো পালোঁ হোৱাট ইজ ডিমাণ্ড ৰিপিট কৰিছোঁ ডিমাণ্ড ইজ নাথিং বাট ডিজায়াৰ ফৰ এ কমোডিটি এজ ৱেল এজ এবল টু পাৰ্চেজ দেট কমোডিটি এগেইনষ্ট প্ৰাইচ এট এ পাৰ্টিকুলাৰ পিৰিয়ড অফ টাইম ক্লিয়াৰ আৰু এটা নিৰ্দিষ্ট সময়ত তুমি যেতিয়া কোনো এটা দ্ৰব্য ক্ৰয় কৰিবা তেতিয়া তাকে কোৱা হয় চাহিদা ক্লিয়াৰ চাহিদা ক'লো নেক্সট কুৱেশ্যন হৈছে হোৱাট ইজ ডিমাণ্ড ফাংচন হোৱাট ইজ ডিমাণ্ড ফাংচন বুলি কওঁতে এইটো হৈ গ'ল ছেকেণ্ড হোৱাট ইজ ডিমাণ্ড ফাংচন বুলি কওঁতে সদায় মানে ঠিক মনত ৰাখিবা ফাংচন মানে কি জানানে ফাংচন মানে মেথমেটিকেলি ৰিলেশ্যন কাৰ চিম্পলি ডিমাণ্ড ফাংচন বুলি ক'লে আমি কাক বুজো জানা ডিমাণ্ড ফাংচন নাথিং বাট মই এইখিনি মুচি দিছোঁ ডিমাণ্ড ফাংচন বুলি ক'লে প্ৰথমটো হৈ গ'ল ছেকেণ্ডটো তোমাৰ ডিমাণ্ড ফাংচন বুলি কোৱাৰ লগে লগে হোৱাট ইজ ডিমাণ্ড ফাংচন মানে হৈছে ডিমাণ্ড ইজ এ ফাংচন অফ প্ৰাইচ ডেট মিন্স ডিমাণ্ড এটা ডিপেণ্ডেণ্ট ভেৰিয়েবল প্ৰাইচ এটা ইণ্ডিপেণ্ডেণ্ট ভেৰিয়েবল এই ডিমাণ্ড আৰু প্ৰাইচৰ মাজৰ যিটো ৰিলেশ্যন ফাংচন নাথিং বাট হোৱাট ৰিলেশ্যন ফাংচন নাথিং বাট কি ৰিলেশ্যন মানে কি সম্পৰ্ক কাৰ সম্পৰ্ক চাহিদা আৰু দৰৰ সম্পৰ্ক সদায় মনত ৰাখিবা ডিমাণ্ড ফাংচনত চিম্পলি দুটা ভেৰিয়েবল আহিব লেফ্ট সাইড ভেৰিয়েবল ইজ ডিমাণ্ড ৰাইট সাইড ভেৰিয়েবল ইজ price so demand here is dependent variable price is independent variable so dependent or independent variable or major jito সম্পৰ্ক this is said to be demand function simply kobo gole what is demand function simply we say there is a functional relationship in between demand for a commodity and price of that commodity tar mane দ্ৰব্য এটাৰ দৰ আৰু চাহিদাৰ যেটো সম্পৰ্ক সেই সম্পৰ্কটোকে কোৱা হয় চাহিদাৰ ফলন mean চাহিদাৰ ফলন বুলি ক'লে আমি কি বুজো চাহিদাৰ ফলন বুলি ক'লে আমি এটুকে বুজো দ্ৰব্য এটাৰ চাহিদা আৰু তাৰ দৰৰ means প্ৰাইচৰ মাজৰ যেটো সম্পৰ্ক সেই সম্পৰ্কটোকে চাহিদাৰ ফলন বুলি কোৱা হয় means ডিমাণ্ড ফাংচন বুলি কোৱা হয় আৰু ডিমাণ্ড ফাংচন সিম্বলিক্যালি তুমি যদি কোৱা ইকুৱেচন ফৰ্মত এনেকা লিখে তুমি যদি কোৱা ডিমাণ্ড কাৰ তেতিয়া হলে মই কম ডিমাণ্ড কাৰ টি মানে চাহ price to কাৰ টি means demand for tea depends upon price of tea তুমি এটো x লিখিব পাৰা demand for x depends upon price of x তাৰ মানে মুঠতে দ্ৰব্য এটাৰ চাহিদা আৰু দৰৰ মাজৰ যেটো সম্পৰ্ক সেই সম্পৰ্কটোকে কোৱা হয় ডিমাণ্ড ফাংচনস means চাহিদাৰ ফলন সো চাহিদাৰ ফলন মানে হৈছে দ্ৰব্য এটাৰ চাহিদা আৰু তাৰ দৰৰ সম্পৰ্কটোকে চাহিদাৰ ফলন বুলি কয় তাৰ সমীকৰণ বা ফাংচনটো এনেকা লিখে ডিমাণ্ড ইজ এ ফাংচন অফ প্ৰাইস ক্লিয়াৰ তেতিয়ালে সেকেন্ড ডিমাণ্ড ফাংচনটো কলো ক্লিয়াৰ থাৰ্ড হৈছে ল অফ ডিমাণ্ড যদি তুমি চোৱা তেতিয়া হলে ল অফ ডিমাণ্ডত আমি এটো পাও কি পাও জানানে ল অফ ডিমাণ্ড থাৰ্ড কনসেপ্ট ল অফ ডিমাণ্ডত আমি কনসেপ্ট এটা পাও কি জানানে ল অফ ডিমাণ্ড স্টেটস দ্যাট চাহিদাৰ বিধিয়ে কয় যে কি when at a particular time price of one goods increases the demand for that goods decreases when price falls then demand increases মই কথাটো এইটো কব বিচাৰিছো কি যেতিয়া কোনো এটা দ্ৰব্যৰ প্ৰাইস বাঢ়ে তেতিয়া তাৰ ডিমান্ড কমে আৰু প্ৰাইস যেতিয়া কমে তেতিয়া তাৰ ডিমান্ড বাঢ়ে only on the ground কি জানানে other things remains what other things remains
constant. That means মই ক'ব বিচাৰিছোঁ according to the law of demand, when price of one goods increases, then demand decreases. When price falls, then demand increases. Means relation between price and demand is inverse. Only on the ground when other things remains কি constant. Means আন অৱস্থা একেই থাকিব লাগিব। এই other things remains constant টোক তুমি ceteris paribus বুলিও কয়। Okay, ceteris paribus বুলিও কোৱা হয়। Clear? That means law of demand states that when price of a particular commodity increases, কোনো এটা দ্ৰব্যৰ যদি দৰ বৃদ্ধি পায়, then definitely সেই দ্ৰব্যটোৰ চাহিদা কমে, হ্ৰাস পায়। আৰু যদি প্ৰাইচ কমে তেতিয়াহ'লে ডিমাণ্ড বৃদ্ধি পায়। ক্লিয়াৰ? অনলি অন দ্য গ্ৰাউণ্ড যেতিয়া আন অৱস্থা একে থাকে, আৰু আন অৱস্থা একে থাকে মানে আদাৰ থিংছ ৰিমেইনছ constant. This is nothing but ceteris paribus. Clear? So finally law of demand states that when price of one goods increases, then demand decreases. When price falls, demand increases. Only on the ground other things remains কি constant. Clear? আর যদি law of demand states that বুলি ক'লে হেতুকে বুঝো price আৰু demand or relation to negative বুঝো, তেতিয়া হলে ইয়াৰ ওপৰত বেস কৰি পেলাই মই demand function টো অলপ extend কৰিব পাৰো। কেনেকা জানা? demand function মতে demand is a demand for x goods depends on price of x goods, price of y goods, income of the consumer, okay, taste of the consumer, আৰু এটো তুমি ক'ব পাৰা expectation। মই বুজাম বাৰু expectation of the future increase of price। okay, এইকিটা বস্তু এই যে তোমাৰ এইখিনিক লিখিছা কি price of other goods means price of substitute goods, y means income of the consumer, t means taste and preference, e means future expectation of the increase of price means ভবিষ্যতে বস্তুটোৰ দাম কিমান বাঢ়িব। ওকে, এতিয়া কুৱেশ্যন হ'ল এইটো হৈছে অন্য এটা দ্ৰব্যৰ দৰ, কি দ্ৰব্য? ঘনিষ্ঠ দ্ৰব্যৰ দৰ। y means income of the consumer, symbolic form, t means taste and preference, e means expectations of the futures increase in price। okay, the question hoise ei charitak tumi other things buli koba, other things। okay, the question hoise x নামৰ দ্ৰব্যটোৰ ডিমান্ড ডিপেন্ড কৰে x নামৰ দ্ৰব্যটোৰ প্ৰাইচৰ ওপৰত। তাৰ মানে মই ক'ব বিচাৰিছোঁ according to the law of demand, when price of x increases, then demand for x decreases. When price of x decreases, then demand for x increases. আমাৰ law of demand এই কথাটোৱে কৈছে কি যেতিয়া x নামৰ দ্ৰব্যটোৰ দৰ বৃদ্ধি পায় x নামৰ দ্ৰব্যটোৰ চাহিদা কমে, আকৌ যদি x নামৰ দ্ৰব্যটোৰ দৰ কমে তেতিয়া তাৰ ডিমান্ড বাঢ়ে। মিন্স প্ৰাইচ আৰু ডিমাণ্ডৰ ৰিলেশ্যনটো কি নিগেটিভ। ক্লিয়াৰ? আৰু সেই কথাখিনি প্ৰযোজ্য মিন্স এপ্লাই তেতিয়াই হ'ব যেতিয়া এই আদাৰ থিংছ ৰিমেইনছ কি থাকিব? কনষ্টেণ্ট থাকিব। clear? The other things remains constant কিয় কৈছে হেতু আমি নেক্সট বুজিম বাৰু। clear? But law টোৱে কি কৈছে? law of demand states that কি when price of one goods increase, মই ইয়াত লিখিছো price of one goods increases, then demand decreases. When price decreases, demand increases. Means in between price and demand relation is what? Inverse. আৰু সেই ইনভার্ট যেটো ডিমান্ড আৰু প্ৰাইসৰ ৰিলেশন হেতু তেতিয়া লৈকে প্ৰযোজ্য হ'ব যেতিয়া আদাৰ থিংস খিনি কি হ'ব? ৰিমেইনস কনস্ট্যান্ট। তাৰ মানেটো হৈছে আদাৰ থিংস কেটা যদি ৰিমেইনস কনস্ট্যান্ট নহয় মিন্স ফ্লাকচুয়েট হয়, এইকিটা যদি ফ্লাকচুয়েট হয় তেতিয়া হলে ডিমান্ড লৰ এইখিনি কথা প্ৰযোজ্য কেতিয়াও নহয়। ক্লিয়ার? তেতিয়া উলুটাকে যদি তুমি কোৱা ডিমান্ড লৰ এই কথাখিনি প্ৰযোজ্য হ'বলৈ হলে আদাৰ থিংস ৰিমেইনস কি হ'ব লাগিব? কনস্ট্যান্ট হ'বই লাগিব। বাট আদাৰ থিংস ৰিমেইনস কনস্ট্যান্ট কনসেপ্টটো কেনেকা হ'ব হেতু আমি পিছলৈ বুজিম। ক্লিয়ার? বাট ইনিশিয়ালি আমাৰ ল অফ ডিমান্ডে কি কৈছে? ল অফ ডিমান্ড স্টেটস দ্যাট when price of one commodity increases, then demand for that commodity decreases,
and vice versa. Means simply demand aru price or relation of that concerned goods ki hobo negative hobo. Only on the ground other things remains constant. Clear? Goal. Other things concept আমি next বুজিম. Clear? Goal দিয়া. Finally demand aru price or jitu negative relation taki ami law of demand ot koiso. Or law of demand jodi price aru demand or relation to inverse koise tete hole ami price aru demand or relation to eneka dekhoba paru. So individual demand schedule ot dhori lua kiba eta bostur price. Okay, kiba eta bostur price mane price of moi likhi loisu. So price of sugar. Okay, price of sugar likhisu aru efale demand car sugar or demand. Clear? Sugar or demand. Titia hole price or demand or relation jodi negative, that means what? Price increase, demand decrease. Jodi hoy titia hole price decrease hole demand ki hobo increase hobo. Hei kotha to sao suppose dhori lua price of sugar 1, demand definitely 5 units buli likhisu. Okay, 5 ki units to likhibo noaru 5 suppose kg. Okay, price jetia hoy gol 2, demand hoy gol so 4 kg. Price jetia hoy jabo 3, demand hoy jabo 3 kg. E jetia hoy jabo kiman rupees 4, e hoy jabo 2 kg. Clear? That means meaning ki ulal swa when price of sugar gradually increases at the same time demand for that sugar gradually decreases. Okay, uluta ke swa price decreases demand increases. Tete hole price increase demand decrease, price decrease demand increase. So relation in between these two is what? Inverse. Means price or demand or relation to inverse for a particular good. Okay, etu ki koa hoy tumar byaktigoto sahidar onuhusi. Means individual demand schedule. Means law of demand or pora ami byaktigoto sahidar onuhusi onkon koribo বা তালিকা প্রস্তুত কৰিব পাৰো. ক্লিয়াৰ? আৰু যদি আমি এটো পাৰো তেতিয়া হলে ইয়াৰ পৰা আমি ডেফিনেটলি ডিমান্ড কাৰ্ভ এডালো ড্ৰ কৰিব পাৰিম. ক্লিয়াৰ? তেতিয়া হলে নেক্সট টপিকটো আছিল আমাৰ ডিমান্ড কাৰ্ভ, চাহিদাৰ ৰেখা, ব্যক্তিগত চাহিদা ৰেখা একচুয়ালি. ক্লিয়াৰ? আমি মার্কেট ডিমান্ড কার্ভ ড্র কৰিম পিছত. এতিয়া আমি যেটো কৈ আছো হেতু ইন্ডিভিজুয়াল ডিমান্ড কার্ভ মিন্স ব্যক্তিগত চাহিদা. ক্লিয়ার? তেতিয়াহলে ফ্রম দ্য ল অফ ডিমান্ড আমি যদি কনসেপ্টটো পাইছো প্রাইস আৰু ডিমান্ডৰ ৰিলেশন নেগেটিভ তেতিয়াহলে ইয়াৰ পৰা আমি ডেফিনেটলি ডিমান্ড কার্ভ এডাল ড্ৰ কৰিব পাৰিম. ক্লিয়াৰ? তেতিয়াহলে বলা ডিমান্ড কার্ভডাল ড্ৰ কৰো. এখিনি হল ন, মই প্রাইসটো চাই লৈছো 4 আৰু এফালে 4 1 কে আছে. তেতিয়া হলে ইয়াৰ পৰা আমি ডিমান্ড কাৰ্ভ এডাল ড্ৰ কৰিব পাৰো. তেতিয়া আমাৰ নেক্সট টপিকটো আছিল কি ডিমান্ড কাৰ্ভ. ওকে, হোৱাট? চাহিদাৰ ৰেখা. ওকে, তেতিয়াহলে ডিমান্ড কাৰ্ভ ড্ৰ কৰিব হলে তুমি কি কৰিব লাগিব? তুমি এক্স এক্সিস ওয়াই এক্সিস বনাবা. এটো এক্স এক্সিস ওয়াই এক্সিস বনাবা. নহলে ওপৰত দি দিও x axis y axis বনাবা. এটো হৈ গল এফালে x axis, এফালে 0, এফালে y axis. y axis তুমি ডেফিনেটলি কি লিখিবা? প্রাইস. ওকে, প্রাইস. x axis দ্রব্যটোৰ পৰিমাণ লিখিবা কোয়ান্টিটি. কোয়ান্টিটি. ক্লিয়ার? এতিয়া আমাৰ টেবুলত কি আছিল? যেতিয়া তোমাৰ প্রাইস আছিল কেই টকা? 4 টকা. তার মানে যেতিয়া সুগাৰৰ প্রাইস আছিল 4 টকা তেতিয়া তুমি সুগাৰ কিনিছিলা 1 কেজি, হয় না? তাৰ পিছত প্রাইস যেতিয়া হৈ গল তোমাৰ 3 টকা তেতিয়া তুমি সুগাৰ কিনিছা কিমান? 2 কেজি. প্রাইস যেতিয়া হৈ গল 2 টকা তেতিয়া তুমি সুগাৰ কিনিছা 3 কেজি. প্রাইস যেতিয়া হৈ গল ₹1 তেতিয়া তুমি সুগাৰ কিনিছা কিমান? 4 কেজি. ক্লিয়ার?
তাৰ মানে ইয়াৰ পৰা কনসেপ্ট এটে ওলাই আমি যেতিয়া প্রাইস কমাইছো তেতিয়া ডিমান্ড বাঢ়িছে যেতিয়া প্রাইস বাঢ়িছে ডিমান্ড কমিছে means relation between price and demand is inverse clear তেতিয়া হলে this point represent 4 and 1 this point represent means this point A this point B this point C this point suppose D নিলিখো দিয়া F লিখিলো clear তেতিয়া হলে A point represent 4 and 1 combination price and demand B point represent 3 and 2 combination C point represent 2 and 3 combination F point represent 1 and 4 combination simply price decreases demand increases price increases demand decreases clear এতিয়া তুমি এই পয়েন্ট কেইটা বিন্দু কেইটা যদি একেলগে লগাই দিয়া এনেকা যেতিয়া বিন্দু কেইটা একেলগে লগাই দিবা এডাল কার্ভৰ সৃষ্টি হ'ব okay this is dd curve means d curve this dd curve is nothing but what demand curve means demand curve is a graphical representation of key demand means individual demand schedule means ব্যক্তিগত চাহিদাৰ অনুসূচীৰ পৰা আমি ব্যক্তিগত চাহিদা ৰেখা এডাল অঙ্কন কৰিব পাৰো actually this is based on the law of demand okay তেতিয়ালে simply পালো demand curve is a graphical representation of price and quantity demand when we join this point A B C and F then we definitely key find out one curve that curve is known as demand curve means চাহিদা ৰেখা clear তেতিয়া হলে চাহিদা ৰেখাডাল ডিপেন্ড কৰিছে ল অফ ডিমান্ডৰ ওপৰত চাহিদাৰ বিধিৰ ওপৰত কেনেকা বিধিত কি কৈছিলে প্রাইস কমিলে ডিমান্ড বাঢ়ে প্রাইস বাঢ়িলে ডিমান্ড কমে means প্রাইস আৰু ডিমান্ডৰ যেটো ৰিলেশন পালা this is what negative আৰু যে প্রাইস আৰু ডিমান্ডৰ ৰিলেশন নেগেটিভে হয় তেতিয়া হলে ডেফিনেটলি ডিমান্ড কার্ভ স্লোপস কি downward means চাহিদা ৰেখাডাল সদায় downward sloping হ'ব clear from left to right means demand curve always slopes downwards from left to right in case of normal goods বুলি কৈছো means স্বাভাৱিক দ্ৰব্যৰ ক্ষেত্ৰত চাহিদা ৰেখাডাল সদায় বাও ফালৰ পৰা সোফালে নিম্নগামী হয় clear so this is finally we draw demand curve clear তেতিয়া হলে চাহিদা ৰেখাডাল স্বাভাৱিক দ্ৰব্য নরমাল গুডছৰ ক্ষেত্ৰত সদায় বাও ফালৰ পৰা সোফালে নিম্নগামী হয় and কিয় হয় because it based on the law of demand a law of demand যদি applicable হৈছে তাৰ মানে চাহিদা ৰেখাডাল নিম্নগামী হ'বই from left to right means বাও ফালৰ পৰা সোফালে নিম্নগামী হ'বই clear means law of demand apply হৈছে clear হল The question hoise law of demand apply hoar karon to ki reasons for law of demand means why demand curve slopes downwards sahida rekhadal baw phalopa hofale nimnogami kyo hoy ba law of demand or reasons ki this is the last topic okay tetela finally this is nothing but what demand curve each and every point of the demand curve represent price and quantity demanded clear goal dia tetia hole last topic to amar asile reasons for law of demand tetia hole reasons for law of demand or eta likhi diso or why demand curve slopes what why demand curve slopes downwards that means reasons for law of demand nothing but চাহিদা ৰেখাডাল বাও ফলপা সোফালে নিম্নগামী কিয় হৈছে ক্লিয়াৰ মিনিং একেটাই কিয় হৈছে ওকে তাৰে মই তিনটা কাৰণ আজি এক্সপ্লেইন কৰি দি আছো means চাহিদা ৰেখাডাল বাও ফলপা সোফালে নিম্নগামী কিয় হৈছে means law of demand to হোৱাৰ এপ্লাই হোৱাৰ কাৰণটো কি তেতিয়া হলে তোমাৰ এনসাৰ হ'ব নাম্বাৰ 1
apply law of diminishing marginal utility. Okay, number B, substitution. Okay, substitution effect. Number C, income effect. Okay, এতিয়া কুৱেশ্যন হল চাহিদা ৰেখা এডাল বাওঁফালৰ পৰা সোঁফালে নিম্নগামী কিয় হয় আৰু যদি নিম্নগামী হৈছে তেতিয়াহ'লে ল অফ ডিমাণ্ডটো এপ্লাই হৈছে মিন্স ল অফ ডিমাণ্ড চাহিদাৰ বিধিটো প্ৰযোজ্য হোৱা মানে চাহিদা ৰেখাডাল বাওঁফালৰ পৰা সোঁফালে নিম্নগামী হ'ব ক্লিয়াৰ আৰু কিয় হৈছে হোৱাই কিয় হৈছে যদি হেতু কোৱা তেতিয়ালে মই কম নিম্নগামী হোৱাৰ মিন্স ল অফ ডিমাণ্ড এপ্লাই হোৱাৰ কাৰণ তিনিটা প্ৰধানকে ওকে তাৰে প্ৰথম কাৰণ apply law of diminishing marginal utility means ক্ৰমহ্ৰাসমান প্ৰান্তিক উপযোগিতাৰ বিধিটোৰ এপ্লাই হৈছে means ব্যৱহাৰ হৈছে কোট চাহিদা ৰেখাডালত means চাহিদা ৰেখাডালত ক্ৰমহ্ৰাসমান প্ৰান্তিক উপযোগিতাৰ বিধিটো ব্যৱহাৰ হৈছে number 2 substitution effect means প্ৰতিকল্পন বিপাক কি বস্তু আমি ডিসকাশন কৰিম নাম্বার লাস্ট ওয়ান ইনকাম ইফেক্ট মিন্স আয় বিপাক তেতিয়ালে ক'ব পাৰোঁ চাহিদা ৰেখাডাল বাওঁফালৰ পৰা সোঁফালে নিম্নগামী হোৱাৰ আমি কাৰণ তিনিটা এক্সপ্লেইন কৰিম ওকে প্ৰথম কাৰণটো হৈছে ক্ৰমহ্ৰাসমান প্ৰান্তিক উপযোগিতাৰ বিধিৰ প্ৰযোজ্যতা নাম্বার 2 প্ৰতিকল্পন বিপাক নাম্বার 3 আয় বিপাক ক্লিয়াৰ তেতিয়াহ'লে আমি প্ৰথম এইটো আজি বুজো অকমান কমপ্লিকেটেড হয় ভয় খাব নালাগে মই প্ৰথম এটো বুজাও বাকি এই এ বি আৰু সি দুটা এই ৰিজনছৰ বি আৰু সি টো নেক্সট ক্লাছত আমি ডিসকাশন কৰিম আজি আমি এইটো বস্তু বুজিলো ক্লিয়াৰ তেতিয়া হলে চাহিদা ৰেখাডাল বাওঁফালৰ পৰা সোঁফালে নিম্নগামী হোৱাৰ কাৰণ হিচাপে চাব গলে এটা কাৰণ ল অফ ডিএমইউ ক্লিয়াৰ বাকি সাবস্টিটিউশন ইফেক্ট এন্ড ইনকাম ইফেক্ট কাৰণ দুটা আমি নেক্সট ক্লাছত ডিসকাশন কৰিম তেতিয়া হলে প্ৰথম কাৰণটো আমি এটো চাম ক্লিয়াৰ তেতিয়া হলে এখিনি মই মুছি দিছো তেতিয়া হলে কাৰণ চাব গলে কি জানানে মই ডিমান্ড কাৰ্ভডাল ড্ৰ কৰিব লাগিব এইটো মই মুছি দিলো যদি তুমি সোৱা তেতিয়া হলে চাহিদা ৰেখাডাল নিম্নগামী হোৱাৰ প্ৰথম কাৰণটো reasons মই সৰুকে লিখি দিছো reasons why demand curve slopes है ना slopes की downwards from left to right okay যদি হেতু তুমি সোৱা তেতিয়া হলে তুমি কি কৰিব লাগিব ডিমান্ড কাৰ্ভডাল আঁকিব লাগিব ডিমান্ড কাৰ্ভডাল যদি তুমি ড্ৰ কৰা তেতিয়া হলে তুমি পাবা this is demand curve okay এফালে হৈ গল তোমাৰ কি কোয়ান্টিটি এফালে কোয়ান্টিটি দেখুৱালো এফালে তোমাৰ কি এটো ভালকে বুজিবা এফালে হৈ গল প্রাইস হল প্ৰথম কাৰণটো হৈছে এপ্লাই দা ল অফ ডিমিনিশিং মাৰ্জিনাল ইউটিলিটি ক্লিয়াৰ এটা কথা মনত ৰাখিবা ল অফ ডিমিনিশিং মাৰ্জিনাল ইউটিলিটি বা ক্ৰমহ্ৰাসমান প্ৰান্তিক উপযোগিতা বিধি মতে according to the law of DMU okay consumers get means মই লিখি দিছো সোৱা according to
the law of diminishing marginal utility. Okay, consumer gets what? Consumer gets equilibrium ketia? only when ki mu x by mu m is equal px. তার মানে simply মই ক'ব বিচাৰিছো means according to the law of DMU consumer gets equilibrium means ক্ৰমহ্ৰাসমান প্ৰান্তিক উপযোগিতা বিধি মতে ভোক্তা এজনে ভাৰসাম্যতা তেতিয়াই পায় যেতিয়া এই চৰ্তটো কি হয় পূৰণ হয় এই চৰ্তটো তুমি এনেকাও লিখিব পাৰা MUM টো নিলিখিলে হয় আমি বুজিলে MUX = PX. Clear? Actually MUX nothing but marginal utility of X goods, MUM nothing but marginal utility of money which remains constant বুলি আলফ্ৰেড মাৰ্শ্বেলে ধৰি লৈছে আৰু PX nothing but price of that goods. এই গোটেই ৰেশিওটোৰ মিনিং হৈছে marginal utility in terms of money. আৰু this is nothing but price of good X. Okay? Simply তুমি এইটো লিখিলেও চলে. Clear? The question hall, according to the law of diminishing marginal utility, consumer gets equilibrium only when this condition is fulfilled. Means etu hoise bhoktar bharashamyatar shorto. ক্ৰমহ্ৰাসমান প্ৰান্তিক উপযোগিতা বিধি মতে actually this is single commodity model বুলিও কোৱা হয় ক্লিয়াৰ তেতিয়াহলে ক্ৰমহ্ৰাসমান প্ৰান্তিক উপযোগিতা বিধি মতে ভোক্তা এজনে ভাৰসাম্যতা যদি পায় তেতিয়াহলে এই শর্তটো মিন্স কন্ডিশনটো ডেফিনেটলি ফুলফিল হয় ক্লিয়াৰ তেতিয়াহলে আমি চাও ভোক্তাজনে যদি বজাৰৰ পৰা বস্তুটো ক্ৰয় কৰিছে তেতিয়াহলে ডেফিনেটলি তেওঁ এই ভাৰসাম্যতা পাইছে মিন্স তেওঁ সদায় ভাৰসাম্যতাটো পায় Okay, তেতিয়াহলে ডিমান্ড কাৰ্ভত এই কনসেপ্টটো কিমান দূৰ এপ্লাই হৈছে এটো চাম ক্লিয়াৰ তেতিয়াহলে ফাইনালি এটো চোৱা মই ডিমান্ড কাৰ্ভ এটা ড্ৰ কৰিলো ওকে একদম ভালকে চাবা ডিমান্ড কাৰ্ভ দিস ইজ ডিমান্ড কাৰ্ভ ওকে এই ডিমান্ড কাৰ্ভত সাপোজ মই লিখি ললো কনজিউমাৰ জনে কোনো এটা দ্ৰব্য কিনে 2 ইউনিট 2 ইউনিট যেতিয়া তেও পারচেজ কিনিছে প্রাইসটো তেও দিছে প্রতিটো গুটৰ সাপোজ 10 টাকা ক্লিয়ার আর 10 টাকা দিয়া this vertical area is nothing but price and this vertical perpendicular area nothing but here mu x by mu m okay the question hoise mu x ধৰি ললো 20 আৰু mu marginal utility of money remains constant বুলি কৈছো this is 2 means mu x 20 mu m 2 finally mu x by mu m or value to তুমি পালা কিমান 10 মই কব বিচাৰিছো in this situation price is 10 and mu x by mu m value is also 10 against 2 unit clear means consumer জনে দ্ৰব্যটোৰ দুটা গুট ক্ৰয় কৰোতে প্ৰান্তিক উপযোগিতা আৰু মুদ্ৰাৰ প্ৰান্তিক উপযোগিতাৰ যেটো অনুপাত তাৰ ভ্যালুটো পাইছো 20/2 nothing but 10 means this is and price also কিমান this is যদি price 10 mu x by mu m also 10 that means meaning is what this value is 10 this is also 10 so 10 equal 10 means in this situation consumer gets equilibrium tar mane bhokta jone 10 tokat দৰটো পার ইউনিটৰ প্রাইস 10 টাকা প্রাইসটোত দুটা গুট দ্ৰব্যটোৰ ক্ৰয় কৰি ভাৰসাম্যতা লাভ কৰিছে তুমি কবা কিয় লাভ কৰিছে মই কম দুটা গুটৰ বিপৰীতে তেওঁৰ ক্ৰমহ্ৰাসমান প্ৰান্তিক উপযোগিতা বিধিৰ যেটো শর্ত মিন্স কন্ডিশন হেতু ফুলফিল কৰিছে কেনেকা 2 ইউনিটছৰ এগেইনষ্টত mu x by mu m ৰ ভ্যালুটো হৈছে 20/2 10 আৰু প্রাইস হৈছে 10 so price 10 nothing but equal to this value is also 10
কিমান আল্টিমেট মিনিং এইটোৱে ওলায় MUX by MUM is equal PX means finally consumer gets equilibrium here clear means demand curve সেই পয়েন্টত ভোক্তাজনে ভাৰসাম্যতা পাইছে clear সেই পয়েন্টৰ নামটো দি দিলো suppose পয়েন্টৰ নাম দি দিলো E এই পয়েন্টৰ নামটো E দিলো clear এতিয়া তাৰ পিছত কি হ'ল ধৰি লোৱা suppose বজাৰত সেই দ্ৰব্যটোৰ প্ৰাইস কমি গ'ল প্ৰাইসটো যদি কমি যায় প্ৰাইস কমিবও পাৰে বাঢ়িবও পাৰে ধৰি ললো প্ৰাইসটো কমি গ'ল প্ৰাইসটো কমি গৈ পেলাই কিমান হ'ল 8 হৈ গ'ল ইয়াত এতিয়া এটা বস্তু চোৱা আগত কিন্তু প্ৰাইস আছিল 10 MUX by MUM আছিল 10 কন্ডিশন টু ফুলফিল হৈছে means 10 equal 10 এই শর্তটো পূরণ হৈছে ক্লিয়ার আফটার দ্যাট কি হৈছে প্রাইস ফলস প্রাইসটো কমিছে প্রাইসটো যেতিয়া কমিছে তেতিয়া হলে কনসেপ্টটো কি ওলাই সোয়া প্রাইস হৈ গল 8 বাট MUX by MUM অলরেডি হৈ আছে কি মান 10 দ্যাট মিন্স এই সিচুয়েশনটোত প্রাইসটো যেতিয়া কমিছে প্রাইসটো হৈ গল কম MUX by MUM er value to হৈ আছে already বেছি that means এই situation to এই বস্তুটো হৈছে MUX by MUM greater than PX that means এটোৰ value to হৈ আছে 10 এটোৰ value to কমি পেলাই হৈ গল কিমান 8 ইয়াৰ value to সোৱা 10 এ আছে but price to he komise etu to eke ase 2 unit or against 10 asil eta 10 ase because consumer দুটা unit খাইছিলে no so 2 unit or against 10 ase but price falls hoise so price falls MUX remains kiman 10 মই কব বিচাৰিছো in that situation when price falls consumer or যেটো ভাৰসাম্যতা হেতু breaks hoise means in that situation consumer jone ভোক্তা jone ভাৰসাম্যতা লাভ কৰা নাই আর ভোক্তাজনে ভাৰসাম্যতা লাভ কিয় কৰা নাই বিকজ এই কনসেপ্টটো হৈ গৈছে কিন্তু আমাৰ হ'ব লাগে কি ইকুৱেল ক্লিয়াৰ এতিয়া কোৱেশ্চন হল ভোক্তাজনে ভাৰসাম্যতাটো আকো নতুনকে কেনেকা পাব বিকজ ইচ এন্ড এভৰি সিচুৱেচন ভোক্তাজনে যিমানে পৰিমাণ ডিমান্ড নকৰক কিয় মিন্স পাৰচেজ নকৰক কিয় তেও ভাৰসাম্যতা লাভ কৰিবই according to the law of DMU ক্লিয়াৰ but এই সিচুৱেচনটোত কিন্তু তোমাৰ প্ৰাইসটো কমি গৈছে আগত প্ৰাইস আছিল 10 MUX by MUM আছিল 10 ইকুৱেল হৈছে নেক্সট টাইম তোমাৰ প্ৰাইস হৈ গৈছে 8 but MUX by MUM হৈ আছে অলৰেডি কিমান 10 against 2 unit ক্লিয়াৰ তেতিয়ালে ডেফিনেটলি ভোক্তাজনে ট্রাই কৰিব ন পাবলৈ যত্ন কৰিব কি ভাৰসাম্যতা মিন্স এই শর্তটো আকো পাবলৈ যত্ন কৰিব শর্তটো পাবলৈ হলে তেও কি কৰিব তেওঁৰ হাতত এটাই ৰাস্তা আছে কি জানানে তেও দ্ৰব্যটো এই 8 টকা প্ৰাইসটো যেতিয়া হৈছে তেতিয়া তেও ট্রাই কৰিব দ্ৰব্যটো আৰু বেছিকে পাৰচেজ কৰিবলৈ মই কব বিচাৰিছো তেও দ্ৰব্যটো 5 ইউনিটস লৈকে খাব means consumer definitely কি কৰিব কমোডিটিটোৰ পাৰচেজটো বঢ়াই দিব কিয় বঢ়াব জানা কাৰণ আমি জানো according to the law of DMU যদি কনজিউমাৰ জনে কোনো এটা বস্তু পাৰচেজ এন্ড কনজিউম বেছিকে কৰে তেতিয়া তেওঁৰ MUX ৰ ভ্যালুটো গ্ৰেজুৱেলি কি হয় ডাউনফল হয় তাৰ মানে ইয়াত ভ্যালুটো অলৰেডি 10 আছিল তেও ভ্যালুটো লাহে লাহে কমাব গ্ৰেজুৱেলি ভ্যালুটো MUX by MUM ৰ ভ্যালুটো কমি আহিব কমি এই পয়েন্টত গৈ পেলাই ভ্যালুটো হৈ যাব কিমান জানানে প্ৰাইসৰ সমান মিন্স ইয়াটো ভ্যালুটো হৈ যাব কিমান ইয়া 10 আছিল ন এই পয়েন্টত 10 আছিল 10 ৰ পৰা কমি 8 হ'ব মই কব বিচাৰিছো প্ৰাইসটো অলৰেডি 8 আছিল MUX টো 10 আছিল কিন্তু MUX ৰ ভ্যালুটো তেও কমাই পেলাই 8 কৰিব আৰু MUX by MUM ৰ ভ্যালুটো তেও ফলস মিন্স কমাব হলে এটাই ৰাস্তা আছে তেও কোয়ান্টিটিটোৰ পাৰচেজটো কি কৰিব বঢ়াব মিন্স তেও কোয়ান্টিটিৰ পাৰচেজটো বঢ়োৱাৰ লগে লগে MUX by MUM ৰ ভ্যালুটো গ্ৰেজুৱেলি ফলস হ'ব মিন্স তেতিয়ালৈকে কনজিউমাৰ জনে পাৰচেজ কৰি থাকিব যেতিয়ালৈকে ভ্যালুটো কমি পেলাই কিমান নহয় ইয়াত 8 নহয় তেতিয়া হলে ইয়াত MUX by MUM ৰ ভ্যালুটো পালো 8 প্ৰাইস আছিল নিউ প্ৰাইসটো অলৰেডি ইয়াত কিমান 8 আছিল মিন্স 8 is equal to 8
ইজ ইকুৱেল টু 8 ইয়াত আছিলে 10 ইকুৱেল টু 10 ইয়াত 8 is equal to 8 so this price 8 is equal to 8 MUX by MUM কৰিবৰ কাৰণে এটাই ৰাস্তা হৈছে তো MUX by MUM ৰ ভ্যালু টু means marginal utility in terms of money to কমাব লাগিব কমাব হলে এটাই ৰাস্তা আছে তো কোয়ান্টিটি টু বেছিকে ডিমান্ড কৰিব লাগিব means until and unless consumer কি equalize MUX by MUM equal PX in that situation consumer stay on that point finally but before that consumer gradually consume means কও হৈছে যে consumer জনে gradually বস্তুটো পারচেজ কৰি গৈ থাকিব যেতিয়া লৈকে তেও এই পইণ্টটো না পায় আৰু এই পইণ্টটো পোৱাৰ লগে লগে আলটিমেটলি ইয়াত গৈ পেলাই তেও কি হ'ব জানানে ইয়াত গৈ পেলাই ফাইনালি আকৌ হৈ যাব কি জানানে MUX by MUM is equal PX আকৌ হ'ব কি জানানে PX আছিল কিমান ইয়াত 8 और এই ভ্যালুটো হৈ যাব তোমাৰ 2 বাই সাপোজ ধৰা 16 আগত এটোৰ ভ্যালুটো 20 আছিল সোৱা 20 বাই 2 10 ইয়াত কিন্তু মই 16 বাই 2 লিখিছো MUM remains constant so 2 জায়গা 2 এ আছে বাট MUX টো সোৱা 20 জায়গা 16 লিখিছো তাৰ মানে MUX মানে মার্জিনাল ইউটিলিটি অফ x 20 ৰ পৰা কমি পেলাই 16 হৈছে এই যে কাটচিন মাৰিছো সোৱা 16 হৈছে কমি গৈছে কিয় কমিব আমি জানো কোনো এটা commodity unit যেটি আমি ক্রমান্বয়ে বঢ়াই থাকো তেতিয়া তার মার্জিনাল ইউটিলিটি গ্রাজুয়ালি কি হয় ডিমিনিশ হয় তেতিয়া হলে সেকেন্ড ইউনিটত MU আছিল 20 বাট ফিফথ নাম্বার ইউনিটত MU হৈ গল কিমান 16 ওকে মিন্স ফিফথ নাম্বারত MU টু কমি পেলাই 16 হৈ গল বাট সেকেন্ড ইউনিটত MU কিমান 20 so 20 by 2 10 so price 10 equal this is 10 means MUX by MUM next situation of price 8 MUX by MUM 16 by 2 means 8 okay and this 16 gradually falls from 20 to 16 because why units increases and law of DMO amak hetue koy means according to the law of diminishing marginal utility when consumer gradually consume various units of a particular commodity then his or her marginal utility from that additional good gradually diminishes that means ভুক্তা জনে কোনো এটা দ্ৰব্যৰ অতিৰিক্ত গুড বিলাক যদি ক্ৰমান্বয়ে উপভোগ কৰি গৈ থাকে তেতিয়া সেই অতিৰিক্ত গুড বিলাকৰ পৰা পোৱা উপযোগিতা means প্ৰান্তিক উপযোগিতা ক্ৰমান্বয়ে হ্ৰাস পায় সেই কাৰণে তো সগে তো সেকেন্ড ইউনিটত পাইছিলে 20 MUX কিন্তু ফিফথ নাম্বারত গৈ পেলাই MUX কিমান 16 হৈছে মিন্স 20 ৰ পৰা কমি কমি 16 হৈছে তো ইয়াত 20 আছে ইয়াত 16 আছে ইয়াত 20 সেকেন্ড ইউনিটত ইয়াত 16 ফিফথ ইউনিটত তেতিয়ালে 20 বাই 2 কৰিলে 10 ওলাব ইয়াত 16 বাই 2 কৰিলে 8 ওলাব ইয়াত 20 বাই 2 কৰিলে 10 সেই 10 টো প্ৰাইসৰ সমান ইয়াত 16 by 2 কইলে 8 হইছে and 8 is equal to new price 8 means ইয়াতো গৈ পেলাই 8 equal 8 হইছে that means what 8 equal 8 হইছে কোন পয়েন্টত এই পয়েন্টত means e dash পয়েন্টত clear তেতিয়ালে finally demand curve this point is nothing but this condition is already fulfilled demand curve this point nothing but this condition also fulfilled মই কো বিচাইছো each and every point of the demand curve we definitely key fulfill equilibrium conditions of a consumer under the law of DMU means demand curve dalo means চাহিদা ৰেখা ডালৰ প্ৰতিটো বিন্দুতে ক্ৰমশঃমান প্ৰান্তিক উপযোগিতাৰ বিধিৰ যিটো ভাৰসাম্যতাৰ শৰ্ত হেতু পূৰণ হৈছে means পূৰণ হ'বই লাগিব কনজিউমাৰ জনে এই পইণ্টত ইকুইলিব্ৰিয়াম পাইছে কিয় প্ৰাইস 10 MUX by MUM ৰ ভ্যালু 10 so 20 by 2 কইলে 10 পালে আৰু ইয়াতো প্ৰাইস টু 10 আছে কিন্তু যেতিয়া প্ৰাইস টু কমিছে তেতিয়া কিন্তু প্ৰাইস টু হৈ গল 8 কিন্তু MUX by MUM ৰ ভ্যালুটো অলৰেডি হৈ আছে 10 যাৰ কাৰণে তো ডিস্টার্ব হৈছে সেই কাৰণে ফলিং প্ৰাইস টু তো ডেফিনেটলি এটাই ৰাস্তাতেও পাব কমোডিটিটোৰ কনজাম্পশনটো তেও কি কৰিব কমোডিটিটোৰ কনজাম্পশনটো ডেফিনেটলি তেও বঢ়াব কিয় বঢ়াব জানা কাৰণ যদি বঢ়ায় তেহে তেওঁৰ
marginal utility to কমিব according to the law of DMU means according to the law of DMU আমি জানো consumer when consume various units of a particular commodity then definitely marginal utility বা additional utility from the goods definitely diminishes means অতিৰিক্ত গুটৰ পৰা পোৱা উপযোগিতা ক্ৰমান্বয়ে হ্ৰাস পায় তেতিয়ালে তেও যিমান বেছিকে খাব উপযোগিতাৰ লেভেলটো ক্ৰমান্বয়ে কমি আহিব 20 জাগাত কমি পেলা 18 17 কৰি কৰি এই জাগাত গৈ MUX 16 লিখিছো প্ৰথম 20 আছিল ইয়া 2 ইউনিটত ইয়া 20 জাগাত কিমান লিখিছো 16 তেতিয়া হৈছে যেটা 5th নাম্বাৰ খাইছে সো 5th নাম্বাৰত 16 হোৱাৰ লগে লগে 16/2 = 8 হৈ গল সো তেতিয়া হলে মাৰ্জিনাল ইউটিলিটি ইন টার্মস অফ মানি হৈ গল 8 প্ৰাইস 8 means প্ৰাইস 8 ৰ ইকুৱেলাইজ কৰিবৰ কাৰণে কোৱান্টিটিটো বঢ়াইছো প্ৰাইস 8 ৰ ইকুৱেলাইজ কৰিবৰ কাৰণে কাক MUX by MUM ৰ ভ্যালুটো we definitely consume more clear hey karone ei point ot goi pele notun equilibrium situation ot 8 equal 8 hoise yat tomar 10 equal 10 yat 8 equal 8 finally tumi ko para consumer or a situation ot consumer consumption beshi ge koribo এই সিচুয়েশনত কনজিউমারে definitely consumption কম কে করিব until and unless what MUX equal PX means finally according to the law of DMU consumer gets equilibrium where MUX by MUM equal PX simply তুমি এটু লিখিলো হয় ওকে আৰু এই কন্ডিশনটো ভোক্তাৰ ভাৰসাম্যতাৰ শর্তটো পূৰণ হৈছে কোত চাহিদা ৰেখাৰ প্ৰতিটো বিন্দুত আৰু চাহিদা ৰেখাৰ প্ৰতিটো বিন্দুত সেই কনজিউমাৰৰ ভাৰসাম্যতাৰ যেটো শর্ত হেতু পূৰণ হোৱাৰ বাবেই চাহিদা ৰেখাডাল ডাউনৱাৰ্ড স্লোপিং হয় আর হবই লাগিব সেই কাৰণেটো দৰ হ্ৰাস পালে ভোক্তাই বেছিকে পারচেজ কৰে কারণ দৰ হ্ৰাস পালে ইকুইলিব্ৰিয়াম কন্ডিশনটো ডিস্টার্ব হৈ যায় আৰু ইকুইলিব্ৰিয়াম কন্ডিশনটো ইয়াৰ জায়গাত প্ৰাইসটো যেতিয়া কমি 10 হ'ব 10ৰ জায়গাত 8 হ'ব তেতিয়া ডিস্টার্ব হ'ব সেই কাৰণে ফলিং প্ৰাইসটো তেও বেছিকে পারচেজ কৰে যাতে MUM টো কমি পেলাই নিউ প্ৰাইসৰ ইকুৱেল হয় means each and every falling price to try kore ki pabole equilibrium aru hey equilibrium to falling price pabor babe ba rising price pabor babe te definitely consumption or jitu level means demand or jitu level means purchase or jitu level quantity to purchase or heto borhua komwa kori thake keteba borhay keteba komay प्राइस कमिले बढ़ाय प्राइस बाढ़िले कमाय प्राइस कमिले मैं बुझाइছো प्राइस कमिले किय बढ़ाय कारण प्राइस कमिले बढ़ाबो हेइ काने कारण बढ़ाले MUX ৰ ভ্যালুটো কমিব এটো বাৰ বাৰ কৈছো ভ্যালুটো কেনেকা কমিব প্ৰথম ভ্যালুটো 2 ইউনিটৰ 20 আছিল 5 ইউনিটত 16 লিখিছো তো ভ্যালুটো কমিল না নাই কমি পেলে 16/2 হইছে আর 2 মানে কি মার্জিনাল ইউটিলিটি অফ মানি যেটি রিমেইনস কনস্ট্যান্ট বুলি কইছে কোনে আলফ্রেড মার্শেলে আন্ডার কার্ডিনাল ইউটিলিটি অ্যানালাইসিস ওকে তো ফাইনালি 20/2 10 পালো 10 equal 10 ইয়াত 16/2 8 পালো সো 8 equal 8 হেই কারণে কনজিউমার ডেফিনেটলি পারচেজ মোর গুডস when price falls और যদি consumer purchase more goods when price falls this is nothing but inverse relationship between demand and price so demand curve slopes downwards from left to right hobo so আজি demand curve slopes or moi eta karon bujalu related to law of diminishing marginal utility baki tumar thakil duta karon protikolpon bipak aru I bipak means substitution effect and income effect hobo I think ajir khini bhalke bujisa definitely my next class of demand curve slopes downward or baki duta karono discussion korim hobo tetela aji stop koriso dhonnobad।